Hello students, আশা কৰোঁ সকলো ভালে আছা। আজি আমি ক্লাছ 12ৰ যোনটো ফাৰ্ষ্ট চেপ্টাৰ ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ডছ তাৰ ওপৰত কিছুমান MCQ ডিছকাছ কৰিম। তো MCQ কেইটামান এনেকুৱা হ'ব যাতে তোমালোকৰ গোটেই চেপ্টাৰটো ৰিভিজন হৈ যায় আৰু কনচেপ্টবিলাকো ক্লিয়াৰ হয়। চ' ব'লা আমি ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট চেপ্টাৰটো চাগে চবৰে পঢ়ি হৈ গৈছে। চ' তোমালোকে এটা কাম কৰিবা, যেতিয়া আমি কুৱেশ্যন কেইটা ডিছকাছ কৰিম তোমালোকে প্ৰেডিক্ট কৰিবা যে কাৰেক্ট অপশ্যনটো কোনটো। তো এক্সপ্লেইন কৰি হোৱাৰ পিছত গম পাবা তোমালোকৰ শুদ্ধ হৈছে নে ভুল হৈছে। তো যদি কাৰেক্ট হৈ যায় +4 দিবা, আৰু যদি ইনকাৰেক্ট হৈ যায় -1 দি দিবা। তো ভুল হ'ব পাৰে, তাৰ কাৰণে চিন্তা কৰিব নালাগে। আৰু আল্টিমেটলি গৈ টোটেল যোনটো স্ক'ৰ হ'ব সেই স্ক'ৰটো মোক কমেণ্ট কৰি জনাবা। Okay, so let's start. So first question, which one of the following is correct? তলৰ কোনটো শুদ্ধ? Option A, Coulomb's law of electrostatics is applied to determine current. Option B, Coulomb's law of electrostatics is applied to determine charge. Option C, Gauss's theorem of electrostatics is applied to determine electric field. Option D, there are no limitations of Gauss's theorem of electrostatics. এটা কাম কৰিবা, তোমালোকে ভিডিওটো পজ কৰিবা, পজ কৰি পেলাই অপশ্যন কেইটা পঢ়ি পেলাই প্ৰেডিক্ট কৰিবা যে কোনটো শুদ্ধ। তো এক্সপ্লেনেশ্যনটো যেতিয়া মই কৰি দিম গম পাবা কোনটো শুদ্ধ। তো তেতিয়া শুদ্ধ হ'লে +4, ভুল হ'লে -1। অ'কে, চ' এতিয়া আমি যাম ফাৰ্ষ্ট যোনটো আমাৰ অপশ্যন আছে দেই, কুলম্বছ ল'। কুলম্বছ ল' বুলি ক'লে বেচিকেলি কি বুজি পাওঁ যে দুটা পইণ্টছ আছে, ছাপোজ Q1 আৰু Q2 separated by a distance suppose R। তেতিয়াহ'লে কুলম্বছ ল'টোৱে আমাক কি দিছিলে? ফ'ৰ্চ বিটুইন দ্য টু চাৰ্জেছ F is equal to 1/4πε0 Q1 Q2 by R square। আৰু কুলম্বছ ল'ৰ পৰা আমি গম পাইছিলোঁ যে সেই ফ'ৰ্চটোৰ ডাইৰেকশ্যনটো কোনফালে হ'ব, হয়নে? চ' ডাইৰেকশ্যনটো কেনেকুৱা আছিলে? along the line joining the two charges। তো এতিয়া আমাৰ অপশ্যনটো কি দিয়া আছে চোৱা, যে Coulomb's law of electrostatics is applied to determine current। তো ইয়াততো কাৰেণ্টৰ কথা নাই। তো আমাৰ কুৱেশ্যনটো সুধিছিলে যে কোনটো কাৰেক্ট। চ' অপশ্যন এটো ভুল। অপশ্যন বিত যদি চাবলৈ যাওঁ, Coulomb's law of electrostatics is applied to determine charge। তো চাৰ্জটো দিয়া আমাৰ ফ'ৰ্চে দি আছে, চ' অপশ্যন বিটো ভুল। অপশ্যন চিটো হ'ল Gauss's theorem of electrostatics is applied to determine electric field। Okay, so এতিয়া Gauss's theorem of electrostatics বুলি ক'লে কি আছিলে? Phi is equal to Q by epsilon naught, হয়নে? আৰু এইটো থিয়ৰম ইউজ কৰি পেলাই তোমালোকৰ চাগে মনত পৰিছে থিয়ৰী পঢ়োতে আমি ইলেক্ট্ৰিক ফিল্ড বিলাক উলিয়াইছিলো, হয়নে? তো ইয়াতে Gauss's theoremটো যদি ইলেক্ট্ৰিক ফ্লাক্স আছিলে, ফ্লাক্সটো আছিলে কেনেকুৱা? sum over all delta s E vector dot delta s vector। তো এইকেইটা ইউজ কৰি পেলাই আমি ইলেক্ট্ৰিক ফিল্ড বিলাক উলিয়াইছিলো। তো গতিকে ইলেক্ট্ৰিক ফিল্ড আমি উলিয়াব পাৰো। চ' অপশ্যন চি ইজ দ্য কাৰেক্ট অপশ্যন। তো অপশ্যন ডি টো আমি চাওঁ, there are no limitations of Gauss's theorem of electrostatics। তো Gauss's theoremৰ কোনো লিমিটেশনছ নাই বুলি কৈছে, কিন্তু যদি চাৰ্জ সিস্টেমটো সিমেট্ৰিক নহয় তেতিয়াহ'লে আমি এখন গছিয়ান সাৰ্ফেস ল'ব নোৱাৰো, আৰু তেতিয়া আমি Gauss's theoremটো এপ্লাই কৰিব নোৱাৰো। গতিকে অপশ্যন চি ইজ দ্য কাৰেক্ট অপশ্যন। Okay, so moving to the next question. So next question to, which one of the following is not a basic properties of electric charges? So etu I think sobe parisa, karon tinta property asile basic property, additivity, conservation and quantization। So polarization to nohoy, so question horise
is not a basic property of electric charge. So here our option to kuntu hobo, our option to hobo B. Okay, so next question. Like charges repel each other and unlike charges attract each other. This is known as, okay, তো কথাটো চোৱাচোন কি আছিলে যে দুটা চাৰ্জ আছে সাপোজ Q1 আৰু Q2 তো চাৰ্জ কেইটা যদি এনেকে ৰৈ থাকে সিহঁতৰ মাজত ইলেক্ট্ৰষ্টেটিক ফোৰ্স আহিব এতিয়া আমি জানো যে ইলেক্ট্ৰষ্টেটিক ফোৰ্স আছে দুটা এটা আছে ইলেক্ট্ৰষ্টেটিক ফোৰ্স অফ এট্ৰাকচন আৰু এটা কি আছিল ৰিপালচন তে এট্ৰাকচন হ'ব নে ৰিপালচন হ'ব এটা আমি কেনেকৈ গম পাওঁ যে যদি চাৰ্জ কেইটা লাইক চাৰ্জ হয় তেতিয়াহলে সিহঁতৰ কি হ'ব ৰিপালচন হ'ব আনলাইক হলে এট্ৰাকচন হ'ব আৰু সেই লটোৱে হৈছে ফান্ডামেন্টাল ল অফ ইলেক্ট্ৰষ্টেটিক্স হল তে মানে ইয়াত আমাৰ অপচন কোনটো কাৰেক্ট হ'ব অপচন সি মানে কথাটো চোৱা দেই কি হয় ইয়াতে যে দুটা চাৰ্জ আছে সিহঁতৰ মাজত এট্ৰাকচন হ'ব নে ৰিপালচন হ'ব এটো আমাক কোনে ক'ব ফান্ডামেন্টাল ল অফ ইলেক্ট্ৰষ্টেটিক্স হল আৰু কি ফোৰ্সটো কেনেকুৱা হ'ব কোনফালে হ'ব বা কিমান হ'ব মানে ম্যাগনিটিউড আৰু ডাইৰেকচন হেতু আমাক কোনে দিব কুলম্বস লৈ দিব এখিনি নিশ্চয় সবৰে ক্লিয়াৰ হৈ আছে সো মুভিং টু দা নেক্সট কোৱেশ্চন which one of the following is incorrect তলৰ কোনটো অশুদ্ধ তো ফার্স্ট অপশন to হল Coulomb's law can be obtained from Gauss's theorem তো Coulomb's law to আমি Gauss's theorem পৰা পাব পাৰো হয়নে আমি বহুতে গম পাইছিলো যে যোনটো এটা পইণ্ট চাৰ্জ আছিল পইণ্ট চাৰ্জৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডখন আমি Gauss's theorem ইউজ কৰি উলোৱাৰ পিছত আমি তাৰ পৰা Coulomb's law পাইছিলো গতিকে এটো শুদ্ধ অপচন কিন্তু কোৱেশ্চনত আমাৰ ইনকাৰেক্ট তো সুধিছে দেই এটো ভালকে চাই লবা তো এটো অপচন আমাৰ নহব তো নেক্সট আহি গল Newton's third law can be obtained from Coulomb's law of electrostatics for the force between two charges আচ্ছা এটো তোমালোকৰ সাগে সকলোৰে মনত আছে আমি এনেকুৱা এটা এক্সপ্ৰেছন পাইছিলো F21 ভেক্টৰ is equal to আসলে minus of F12 ভেক্টৰ মানে কি force on the charge Q2 due to Q1 is equal to negative of the force on the charge Q1 due to Q2 যোনটো আসলে নিউটনস থার্ড ল হয়নে গতিকে এটো অপচন শুদ্ধই হয় আমাক কোৱেশ্চনত ইনকাৰেক্ট বিচাৰিছে গতিকে এটো নহব নেক্সট হৈ গল Coulomb's law is the fundamental law of electrostatics fundamental law of electrostatics কি আছিল like charges repel each other and unlike charges attract each other ইয়াত Coulomb's law বুলি কৈছে গতিকে এটো ভুল আৰু আমাৰ অপচনটো হে কাৰণে কোনটো হ'ব সি যেহেতু এটো ইনকাৰেক্ট তো নেক্সট অপচন তো দিয়া আছে superposition principle can be applied to calculate electric field due to a system of charges এটো শুদ্ধ কথা আমি সবে জানো ধৰিলা আমাক তিনটা চাৰ্জ এনেকে দিয়া আছে Q1 Q2 Q3 তে এই চাৰ্জ কিটাৰ কাৰণে যদি কোনবা এটা পইণ্টত আমি ফিল্ড উলিয়াব লাগে আমি সদায় কি এপ্লাই কৰো superposition principle হয়নে Q1 ৰ কাৰণে ফিল্ডখন উলিয়াই লম প্ৰথমতে নেক্সট আমি Q2 ৰ কাৰণে উলিয়াম তাৰপিছত দুইটা ৰিজাল্টেন্ট উলিয়াম ৰিজাল্টেন্টটো উলিয়াই লৈ পেলাই আকৌ আমি কি কৰিব লাগিব থাৰ্ড চাৰ্জটোৰ লগত থাৰ্ড চাৰ্জটোৰ কাৰণে যোনখন ফিল্ড পাম তাৰ লগত আকৌ এডিশন কৰিব লাগিব যোনটোক আমি কি বুলি কওঁ সুপাৰপজিশন বুলি কওঁ হল সো এই কোৱেশ্চনটোৰ আমাৰ কাৰেক্ট অপচনটো হ'ব সি ওকে সো নেক্সট কোৱেশ্চন A body can have a charge 0.8 e where e is the charge of electron this statement is true false neither true neither false may be true or may not be okay so এনেকুৱা কোৱেশ্চনত সাগে সবে জানা যে আমি এটা কি এপ্লাই কৰিব লাগে quantization of charge তো কি আছিল q plus minus ne হয় মই এটা ne লিখিছো সো ইয়াত আমি n তো দিব লাগিব মানে n কিমান হ'ব q by e এতিয়া আমাক q মানে কিমান দিয়া আছে 0.8 e আৰু তলত আহি গল কিমান e e যদি ক্যান্সেল গুছি যায় আমি পালোগে কিমান 0.8
তো যদি মই 1 2 3 এনেকুৱা কিবা নাম্বাৰ পালো হয় তেতিয়া হলে এটো পসিবল হল হয় কিন্তু আমি 0.8 পালো গতিকে এটো পসিবল নহয় যোনটো কোয়ান্টাইজেশন অফ চার্জ বুলি কয় যেটো আই থিংক সবেই জানা সো আমাৰ অপশনটো হ'ব কোনটো বি রাইট তো নেক্সট কোয়েশ্চন the direction of electric dipole moment is from তো ইলেকট্রিক ডাইপোল মোমেন্ট মানে আমি কি লব লাগিব এটা ইলেকট্রিক ডাইপোল সাপোজ মই এটা ইলেকট্রিক ডাইপোল ললো এটো সাপোজ - q এটো হৈ গল +q হল তো ইয়াতে যদি এটো অৰিজিন হয় তেতিয়া হলে এফালে ডিসটেন্সটো আমি সাপোজ লৈছো a অৰিজিন সৰি এটো সেন্টাৰ হয় তেতিয়া হলে a বা এফালে হ'ব এটো a সো টোটাল যোনটো লেংথ সেই লেংথটো কিমান হ'ব আমাৰ কাৰণে টুৱাইস আৰু টুৱাইস এটো সবেই জানা কি বুলি কয় ডাইপোল লেংথ এতিয়া সোয়া যদি আমি এনে লেংথ বুলি কলো হয় এই লেংথটো এটা স্কেলাৰ কোৱান্টিটি আমি সবেই জানো কিন্তু যদি কি ইলেকট্রিক ডাইপোল লেংথ হয় তেতিয়া হলে হেতু আমাৰ কাৰণে কি হ'ব এটা ভেক্টৰ কোৱান্টিটি আৰু তাৰ ডাইৰেকশনটো আমি সবেই জানো কোৰ পৰা গলে কি হয় from the negative charge to the positive charge হল আৰু যোনটো আমাৰ ইলেকট্রিক ডাইপোল মোমেন্ট আছে হেতু আমি এনেকে লিখো p is equal to q into twice a যদি ভেক্টৰ ফৰ্মুলা লিখিব লগিয়া হয় আমি twice a ওপৰ ভেক্টৰ দিলে এফালে ভেক্টৰটো আহি গল সো ডাইপোল লেংথৰ ডাইৰেকশনটো কোৰ পৰা গলে কি আছে from the negative charge to the positive charge গতিকে যোনটো আমাৰ ইলেকট্রিক ডাইপোল মোমেন্ট তাৰ ডাইৰেকশনটো কোৰ পৰা গলে কি হ'ব from negative charge to positive charge তো অপশন A is the correct option okay so moving to the next question the true statement for electric field lines is okay মই আগতেও কৈছো আকৌ ৰিমাইন্ড কৰি দিছো তোমালোকে ভিডিওটো পজ কৰিবা অপচন কিটা পঢ়িবা পঢ়িবলে কোনটো শুদ্ধ হয় মিলাই চাবা হল তো সব ফার্স্ট অপশনটো কি দিয়া আছে যে ইলেকট্রিক ফিল্ড লাইনস আর সেম এজ দ্যাট অফ ম্যাগনেটিক ফিল্ড লাইনস তো ইলেকট্রিক ফিল্ড লাইন আর ম্যাগনেটিক ফিল্ড লাইন একে নহয় হয়নে তো ম্যাগনেটিক ফিল্ড লাইন বিলাকে কি কৰে ক্লোজ লুপ ফর্ম কৰে যেটা নর্থ পোলৰ পৰা ওলাইছে ওলাই গৈ পেলাই সাউথ পোলত কিমান বাহিৰে সোমাই গল কিন্তু ভিতৰত কি হয় আকৌ সাউথৰ পৰা নৰ্থলৈ গুচি আহে মানে এটা ক্লোজ লুপ ফর্ম কৰে কিন্তু যিবিলাক আমাৰ ইলেকট্রিক ফিল্ড লাইন আছে ধৰিলা মই +q চাৰ্জ বুলি কলো পুৰা ওপেন এনেকে গুচি যাব বুজি পাইছানে গতিকে ইলেকট্রিক ফিল্ড লাইন আৰু ম্যাগনেটিক ফিল্ড লাইন বিলাক একে নহয় আৰু যদি +q চাৰ্জৰ পৰা ওলাই গৈ আকৌ নেগেটিভ q চাৰ্জত সোমাই ৰখি যাব সো অপশন এ টো আমাৰ শুদ্ধ অপশন নহব অপশন বি টো চাও ইলেকট্রিক ফিল্ড লাইনস ক্যান নট ৰিপ্ৰেজেন্ট ইলেকট্রিক ফিল্ড তো ইলেকট্রিক ফিল্ড বিলাক ৰিপ্ৰেজেন্ট কৰিবলৈকে আমি ইলেকট্রিক ফিল্ড লাইন লৈছো কনসেপ্টটো আহিছে তো এটো শুদ্ধ নহয় অপশন সি two electric field lines never intersect each other এটো শুদ্ধ তো কেনেকে শুদ্ধ যে দুডাল ফিল্ড লাইনে আহি পেলাই যদি এটা পয়েন্টত ইন্টারসেক্ট কৰি দিয়ে তেতিয়া হলে একেটা পয়েন্টতে আমি দুখন পাম বুজি পাইছানে টু নেট ইলেকট্রিক ফিল্ড পাই যাম যোনটো পসিবল নহয় যেটো আই থিংক সবেই জানাই চাগে বহুত ইম্পৰ্টেন্ট পইণ্ট এটো চেপ্টাৰটো যে দুডাল ফিল্ড লাইনে ইলেকট্রিক ফিল্ড লাইনে কেতিয়াও ইন্টারসেক্ট কৰিব নোৱাৰে সো এটো হ'ব আমাৰ কারেক্ট অপশন অপশন ডি টো দিয়া আছে ইলেকট্রিক ফিল্ড লাইনস ৰিপ্ৰেজেন্ট ম্যাগনেটিক ফিল্ড এটো কেবাৰ কেতিয়াও হ'বই নোৱাৰে হল সো অপশন সি ইজ দা কারেক্ট অপশন সো মুভিং টু দা নেক্সট কোয়েশ্চন যদি কিবা ডাউট থাকে তোমালোকে মোক সুধি লবা আকৌ দেই পিছত কমেন্ট কৰি পেলাই ওকে সো নেক্সট কোয়েশ্চন An electric dipole is placed in a uniform electric field and which of the following is not correct কোনটো শুদ্ধ নহয় বিচাৰিছে ওকে তো অপশন কেটা চাই লোৱা ভিডিওটো পজ কৰি লৈ কি চিন্তা কৰিব লাগিব চোৱা যে কি দিয়া আছে যে এখন ইউনিফর্ম ইলেকট্রিক ফিল্ড আছে এই এখন সাপোজ এখন ইউনিফর্ম ইলেকট্রিক ফিল্ড তাতে এটা আমি ডাইপোল ৰাখিলো ওকে এফালে সাপোজ মই কলো -q ইয়াতে আহি গল সাপোজ +q এনেকে ৰাখিছো বাই মেকিং এন এংগল সাপোজ থিটা এটা কি হৈ গল ইয়াতে এনেকে ৰাখোতে কি হ'ব চোৱা যে সবে জানে এখিনি পঢ়িছা থিওৰিত ভালকে তো +q চাৰ্জৰ ওপৰত ফোৰ্সটো আহিব কোনফালে
along the direction of electric field এনেকৈ আহিলে এটো হ'ব প্লাস কিউ ই ভেক্টৰ হয়নে আৰু যদি মাইনাস কিউ চাৰ্জ আছে তাত অপোজিট টু দা ডাইৰেকশন অফ ইলেক্ট্ৰিক ফিল্ড আহিব এটো হ'ব মাইনাস কিউ ই ভেক্টৰ তো এইখিনি চাই পেলাই আমাৰ ক্লিয়াৰ হৈ গ'ল যে দুটা ফোর্স মেগনিটিউড একেই পাব দুটা ফোর্সৰ মেগনিটিউডটো একেই আহি গ'ল ডাইৰেকশনটো কমপ্লিটলি অপোজিট হৈ গ'ল আৰু লাইন অফ একশনটো বেলেগ বেলেগ গতিকে ইয়াত কি আহিব টৰ্ক আহিব হল আৰু সেই টৰ্ক মানে কাপল অফ ফোর্স ফৰ্ম কৰিলে দুইটা ফোর্সে যেহেতু দুইটা ফোর্সৰ মেগনিটিউড সেম ডাইৰেকশনটো কমপ্লিটলি অপোজিট লাইন অফ একশনটো বেলেগ বেলেগ গতিকে ইয়াত কাপল অফ ফোর্স হৈ গ'ল আৰু কাপল অফ ফোর্সে কি প্ৰডিউস কৰে ইয়াতে টৰ্ক তো টৰ্কে ডাইপলটো ঘূৰাব হল তে টৰ্কৰ এক্সপ্ৰেছনটো পঢ়োতে চাগে সবৰে মনত আছে যে টাউ ইকুৱেলছ টু আমি কি পাই গৈছিলোগে পি ই sin of theta হয়নে পি ই sin theta পাইছিলো তো এতিয়া আমি কথাটো চাই লও সচনেট কি হ'ব যে আমাৰ অপচন কিটা কি দিয়া আছে আমি কোৱেশ্চনটো চাই গম পালো যে এনেকুৱা কোৱেশ্চন ৰাইজ হ'ব পাৰে গতিকে মই এখিনি কথা মনত পেলাই দিলো এতিয়া আমি কি চিন্তা কৰিম সো অপচন কেটা চাম the translational equilibrium exists at all position the translational equilibrium মানে কি আছিল যে যদি কোনবাটা সিস্টেমৰ ওপৰত টোটাল ফোর্সটো 0 হয় তেতিয়া হলে তাক কোৱা হয় ট্ৰান্সলেশনাল ইকুইলিব্ৰিয়াম এতিয়া আমাৰ যোনটো সিস্টেম দিয়া আছে তাত ফোর্স কি কি আছে চোৱাচোন QE ভেক্টৰ আকৌ ইফালে আছে মাইনাস QE ভেক্টৰ সো টোটাল ফোর্সটো কিমান হৈ গ'ল obviously 0 হয়নে তো এই কথাটো ইলেক্ট্ৰিক ফিল্ডখনৰ যি কোনো পজিশনত এপ্লিকেবল হ'ব কাৰণ ইলেক্ট্ৰিক ফিল্ডখন হৈ আছে ইউনিফৰ্ম গতিকে ইয়াৰ টোটাল ফোর্সটো এট এনি পজিশন 0 হ'বই হৈছে তো ট্ৰান্সলেশনাল ইকুইলিব্ৰিয়াম এক্সিস্টস এট অল পজিশন এই কথাটো শুদ্ধ কিন্তু আমাৰ কোৱেশ্চনটো কি কোৱা আছে দেন হুইচ অফ দা ফলোইং ইজ নট কাৰেক্ট কোনটো ভুল আমি কেটো লিয়াব লাগে ওকে তো নেক্সট তো কোৱা আছে কি rotational equilibrium exists at all position এ rotational equilibrium হ'ব লগিয়া হলে কি হ'ব লাগে যে টৰ্কটো হ'ব লাগিব কিমান 0 এটা এই এক্সপ্ৰেছনটো চাই পেলাই তোমালোকে গম পাইছাই যে কোট কোট ইয়াতে টৰ্কটো 0 হ'ব তো টৰ্কটো 0 হোৱা কন্ডিশন হ'বলৈ হলে থিটাটো 0 হ'ব লাগিব সৰি থিটাটো 0 হ'ব লাগিব বা থিটাটো কিমান হ'ব লাগিব 180 মানে যদি থিটাটো 0 হয় তেতিয়া হলে টৰ্কটো 0 হ'ব আৰু যদি থিটাটো 180 হয় মানে sin 0 মানে 0 হৈ যাব sin 180 মানে 0 হৈ যাব তো থিওৰি তোমালোকে পঢ়িছা যে থিটা ইকুৱেল টু 0 পজিশনটো কি বুলি কোৱা হয় ষ্টেবল ইকুইলিব্ৰিয়াম হয়নে থিটা ইকুৱেল টু 180 টো কি বুলি কোৱা হয় আনষ্টেবল ইকুইলিব্ৰিয়াম কাৰণ থিটা ইকুৱেল টু 0 টোৰ সদায় ডাইপল থাকিবলৈ বিচাৰে কিন্তু থিটা ইকুৱেল টু 180 ত ৰাখিলে অকমান ডিস্টার্ব কৰিলে কি আকৌ ঘূৰি পেলাই গুচি আহিব থিটা ইকুৱেল টু 0 লৈকে তো এখিনি আই থিংক থিওৰিত পুৰা ধুনীয়াকৈ সবে পঢ়ি থোৱা আছে তো গতিকে আমি সেকেন্ড অপশনটো কি দিয়া আছিল যে rotational equilibrium exists at all position all positionত rotational equilibrium তো নহয় torque equal to 0 হোৱা পজিশন অকল দুটা থিটা ইকুৱেল টু 0 আৰু থিটা ইকুৱেল টু 180 গতিকে এই অপশনটো আমাৰ কাৰণে ভুল অপশন তো যেহেতু কোৱেশ্চনত ভুলটো দেখাবলৈ কৈছে গতিকে এইটো হ'ব আমাৰ অপশনটো হ'ব বি হল তো নেক্সট অপশনটো আমাক কি দিয়া আছিল এ টৰ্ক উইল এক্ট অন দা ডাইপল ইয়াস এটো কৰিবই কাৰণ এনেকৈ ৰাখিলে টৰ্কটো আহিবই নেক্সট দা ভ্যালু অফ দা টৰ্ক ইজ ম্যাক্সিমাম when the electric field and the dipole moment is perpendicular মানে যদি থিটা ইকুৱেলছ 90 হৈ যায় তেতিয়া হলে আমি টৰ্কটো কিমান পাম কোৱাচোন থিটা ইকুৱেল 90 হলে টৰ্ক ইকুৱেলছ টু হৈ যাব p which is maximum হয় কাৰণ থিটা ইকুৱেল টু 0 হলে 0 পালো 180 হলে 0 পালো তো থিটা ইকুৱেল টু যেতিয়া 90 হৈ যাব টৰ্কটো কি হৈ যাব ম্যাক্সিমাম হৈ যাব সো আমাৰ কারেক্ট অপশনটো কোনটো হ'ব বি ওকে সো নেক্সট কোয়েশ্চন point dipole approximation is তো point dipole মানে কি আছিল তো সবৰে হয়তো মনত আছে point dipole মানে কি আছিল যে q tends to হ'ব লাগিব infinity twice a মানে dipole length tends to 0 হল so কোনটো অপশন হ'ব অপশন A charge tends to 0 dipole tends to infinity no charge tends to infinity dipole length tends to 0 so option B is the correct option তো I think সবে বুজি পাইছা এটো আগতে তোমালোকে থিওৰি পঢ়ি চাই সবে okay so moving to the next question
A charge system of a ring of uniform charge distribution when observed from a very large distance will behave as. So video pause কৰি তোমালোকে অপশন কেইটা চোৱা তো ইয়াতে কি দিয়া আছে যে এটা ring দিয়া আছে ওকে so suppose মই কলো x axis this is y and this is z তো ইয়াতে suppose এটা ring আছে এনেকুৱা এটা ring তো yz প্লেনত আমি ringটো ৰাখিলো ৰাখি পেলাই suppose এটা চাৰ্জ লও কলো মই কলো যে q চাৰ্জ আছে ইউনিফৰ্মলি ডিস্ট্ৰিবিউট হৈ আছে ৰেডিয়াস suppose r এনেকুৱা এটা পয়েন্ট লৈছে এখানে এটা পয়েন্ট লৈছে suppose p পয়েন্ট যেহেতু x axis গতিকে ডিসটেন্স তো মই x বুলিয়ে লৈছো তো এই ডেৰিভেশনটো হয়তো সকলোৱে পঢ়িছা তো ইয়াত p পয়েন্টৰ যোনটো ইলেক্ট্ৰিক ফিল্ড আছিল তাৰ এক্সপ্ৰেছনটো কি আছিল e = 1 by 4 pi epsilon naught q into x divided by r square plus x square whole power 3 by 2 এতিয়া সোয়া কোৱেশ্চনটো হয়তো তোমালোকৰ মনত আহিব পাৰে যে ইমান ডাঙৰ এটা এক্সপ্ৰেছন আমি কেনেকৈ মনত ৰাখিম তো কথাটো এনেকুৱা নহয় যে কনসেপ্টটো যদি তোমালোকৰ ক্লিয়াৰ থাকিব এতিয়াটো কৰোতে অটোমেটিক্যালি মনত থাকি যাব আৰু এটা বহুত ইম্পৰ্টেন্ট ডেৰিভেশন হয় এন্ট্ৰেন্সৰ কাৰণে ইয়াৰ ওপৰত বহুত কোৱেশ্চন আহে দেই তো ইয়াতে আমি ইলেক্ট্ৰস্ট্যাটিক্সত পালো তো এনেকুৱা সেম কনসেপ্ট ইউজ কৰি পেলাই আকৌ আমি ম্যাগনেটিক ইফেক্ট অফ কাৰেন্টত পঢ়িবগে লাগিব সো এক্সপ্ৰেছনটো দুবাৰ মান তোমালোকে যেতিয়া প্ৰেক্টিস কৰি থাকিবা আৰামত মনত ৰাখি যাব আছে তে আমাক কি কৈছে কোৱেশ্চনটো যে when observed from very large distance মানে এই p পয়েন্টটো যদি বহুত দূৰত গুচি যায়গে বহুত দূৰত গুচি গ'ল মানে যোনটো p পয়েন্টটো দূৰত গুচি যোৱা মানে x টো বহুত দূৰত গুচি যাব আৰু x টো দূৰত যোৱা মানে আমি এপ্ৰক্সিমেশনটো এনেকৈ কৰিব লাগিব x is very very greater than r r is the radius of the ring হল এতিয়া সোয়া যদি x is very very greater than r হৈ যায় ইয়াতে যোনটো r square plus x square আছে r square plus x square is almost equal to কিমান হৈ যাব x টো বহুত ডাঙৰ r টো বহুত সৰু গতিকে এটো হৈ যাব x square তো x square হোৱাৰ লগে লগে যিখন আমি ইলেক্ট্ৰিক ফিল্ড পাম কি পাও চোৱাচোন 1 by 4 pi epsilon naught এটা হৈ গল qx by r square plus x square যোনটো টার্ম আছিলে তাত আমি পাম only x square হোল পাওয়ার আকো আসলে 3 by 2 হয়নে সো 2 যদি ক্যান্সেল গুছি যায় ইয়াত থাকিব কিমান x থাকিব তলত থাকিব q তো গতিকে যদি আমি সাবলে যাও আমাৰ এক্সপ্ৰেছনটো কি আহি যাবগে তো আমাৰ যোনটো এক্সপ্ৰেছন আহিব কি আহিব x আৰু x কিউব যদি কাটা যায় তেতিয়া হলে আমাৰ কি থাকিব e is equal to আমি পাই যামগে কিমান 1 by 4 pi epsilon naught q by x cube আছিল তো এটো হৈ যাব x square হল তো 1 by 4 pi epsilon naught q by x square তো এটো তো সবৰে চিনা কি হয়নে তো কেনেকুৱা আছিল যে এটা পয়েন্টত সাপোজ চাৰ্জ আছে q তাৰ পৰা x ডিসটেন্সত যদি মই এটা পয়েন্ট লৈ ফিল্ড উলিয়াবলৈ যাও তাৰ এক্সপ্ৰেছনটো এইটোই আছিল হয়নে মানে আমি কি গম পালো যে এটা পয়েন্ট চাৰ্জ যদি এটা পয়েন্টত থাকে তাৰ পৰা x ডিসটেন্সত গৈ পেলাই যোনটো ইলেক্ট্ৰিক ফিল্ডৰ এক্সপ্ৰেছন পাম আৰু এই ৰিংটোৰ ওপৰত চাৰ্জ কিনি থাকিলে তাৰ পৰা বহুত দূৰত গৈ পেলাই চালে ইলেক্ট্ৰিক ফিল্ডৰ যোনটো এক্সপ্ৰেছন পাম দুইটা একেই দ্যাট মিন্স এই যোনটো আমি ৰিং লৈছিলো ৰিংটোত যোন কি চাৰ্জ আছে সেই চাৰ্জ কিনি কাৰ নিচিনা বিহেভ কৰি আছে পয়েন্ট চাৰ্জৰ নিচিনা হল সো আমাৰ যোনটো এনসাৰ হ'ব এনসাৰটো কোনটো হ'ব option D option D is the correct option point charge okay so moving to the next question
an electric field is found to be varied inversely as the cube of the distance. Okay, the electric field is due to. Okay, এটা আমাক কোৱেশ্যনত দিয়া আছে যে যোনটো ইলেক্ট্ৰিক ফিল্ড আছিলে কেনেকে ডিপেন্ড কৰে ইনভাৰ্স অফ দ্য কিউব. ওকে, 1 by r cube. So electric field is due to. তো কোনটোৰ কাৰণে এইটো ইলেক্ট্ৰিক ফিল্ড হ'ব কৰিছে. তো ফাৰ্স্ট আহি গ'ল ইলেক্ট্ৰিক ডাইপোল. তো ইলেক্ট্ৰিক ডাইপোলৰ ক্ষেত্ৰত তোমালোকে পঢ়িছিলা যে এটা আছিলে এক্সিয়েল লাইনত উলিয়াব লাগে, হয়নে, আৰু এটা ক'ত আছিলে ইকুৱেটৰিয়েল লাইন. চবৰে হয়তো মনত আছে ইকুৱেটৰিয়েল লাইন হ'ল. এতিয়া দুইটাতে উলিয়াবলৈ গ'লে চোৱা কথাটো কেনেকুৱা আছিলে যে দুইটাৰ ক্ষেত্ৰত উলিয়াবলৈ গ'লে আমি পাইছিলোঁ যে ইলেক্ট্ৰিক ফিল্ডখন ভেৰি কৰিছিলে 1 by r স্কোৱাৰৰ ওপৰত হ'ল. কিন্তু তাতে এটা আমি এপ্ৰক্সিমেশ্যন লৈছিলোঁ. এপ্ৰক্সিমেশ্যনটো আছিলে স্মল ডাইপোল এপ্ৰক্সিমেশ্যন. স্মল ডাইপোল এপ্ৰক্সিমেশ্যন. তো কথাটো মানে কেনেকুৱা, ধৰি লোৱা এইটো ডাইপোলটো আছে নহয়, এইটো মাইনাছ কিউ, এইটো ছাপ'জ প্লাছ কিউ. চবেইটো পঢ়িছেই চাগে থিয়ৰী, মই জাষ্ট অকণ ৰিভিজন দি দিছোঁ. এইটো তাৰ হ'ল চেণ্টাৰটো. তো ডাইপোল লেংথটো আছিলে টুৱাইচ. এতিয়া যদি মই এক্সিয়েল লাইনতে পইণ্টটো ধৰিবলৈ যাওঁ, ছাপ'জ ইয়াতে ধৰিছোঁ, ছাপ'জ পি পইণ্টটো ইয়াত আছে, চেণ্টাৰটো পৰা ডিষ্টেঞ্চটো হৈ গ'ল আৰ. এতিয়া এই পি পইণ্টটো যদি আমি বহুত দূৰত ল'বলগীয়া হয় তেতিয়াহ'লে সেই এপ্ৰক্সিমেশ্যনটোক কোৱা হৈছিলে স্মল ডাইপোল, যোনটো আমি মেথমেটিকেলি কেনেকৈ দেখিছিলোঁ আৰ ইজ ভেৰি ভেৰি গ্ৰেটাৰ দেন টুৱাইচ. আৰু সেই এপ্ৰক্সিমেশ্যনটো ইউজ কৰাৰ পিছত আমি ইলেক্ট্ৰিক ফিল্ডবিলাক কেনেকুৱা পাইছিলোঁ, ই ইজ ইকুৱেল টু পাইছিলোঁ 1 by 4 pi epsilon naught পি বাই আৰ কিউ, আৰু এটাত পাইছিলোঁ 1 by 4 pi epsilon naught 2p by r cube হ'ল. তো এই যে r কিউবটো আছে, r কিউবটো ক'ত আছে, যেতিয়া আমি স্মল ডাইপোল এপ্ৰক্সিমেশ্যনটো কৰিছোঁ তেতিয়াহে পাইছোঁ হ'ল. তো গতিকে আমাৰ কাৰেক্ট অপশ্যনটো হ'ব বি, স্মল ইলেক্ট্ৰিক ডাইপোল. কিন্তু এটা কথা চাব লাগিব, চোৱা, যদি আমাৰ অপশ্যনটোত স্মল ডাইপোল নিদিলে হয় তেতিয়া আমি ইলেক্ট্ৰিক ডাইপোলটোকে টিক কৰিলোঁ হয়. বুজি পাইছা, যিহেতু ইয়াত স্মল ডাইপোল বুলি দিয়া আছে গতিকে আমি এখন স্মাৰ্টলি চাব লাগিব অপশ্যন কেইটা যে কোনটো অপশ্যন হ'ব. ওকে, তো নেক্সটটো কি আছে অপশ্যনটো চাইছোঁ যে এন ইনফাইনাইটলি লং ইউনিফৰ্মলি চাৰ্জড ৱায়াৰ. তাৰ কাৰণে এনেকুৱা আছিলে, তোমালোকৰ হয়তো মনত আছে, লেমডা বাই 2 pi epsilon naught r. তো 1 by r ভেৰিয়েশ্যন হৈ আছে. তো ইউনিফৰ্মলি চাৰ্জ ইনফাইনাইট প্লেন চিট অফ চাৰ্জ, তাৰ কাৰণে আছিলে সিগমা বাই এপসাইলন নট. যদি কাৰোবাৰ এখিনি পঢ়িবলগীয়া আছে আকৌ এবাৰ পঢ়ি ল'বা দেই ধুনীয়াকৈ. তো গতিকে আমাৰ ইয়াত কাৰেক্ট অপশ্যনটো কোনটো হ'ব, অপশ্যন বি. ওকে, সো যদি কাৰোবাৰ কিবা ডাউট থাকে মোক জনাবা দেই. তো নেক্সট কুৱেশ্যন, the observation point is situated at a very large distance from the center of an electric dipole. This is the approximation of. Okay, যোনটো আমি অলপ আগতে কৰি আহিছো, ভিডিওটো পজ কৰি পেলাই নেক্সট অপশ্যনটো চাই পেলাই কোৱাচোন কোনটো হ'ব, নিজে ভাবা কোনটো হ'ব. তো কি কোৱা আছে ইয়াতে যে ডাইপোলটো আছে. ওকে, যে ডাইপোলটো আমি কি কৰিব লাগিব, যে ডাইপোলটো সাপোজ মই ক'লো ডাইপোল, এটো মাইনাস কিউ, এটো প্লাস কিউ, এটো হৈ গ'ল সেন্টাৰটো. তো ইয়াৰ পৰা যদি হলে মই এক্সিয়েল লাইনতে চালো, বহুত দূৰত যদি মই পইণ্টটো ল'বলগীয়া হয়, যোনটো মই অলপ আগতে তোমালোকক কৈছিলো যে এই ডিসটেন্সটো যদি r হৈ যায়, হয়নে, আৰু ডাইপোল লেংথটো আমি টুৱাইছে লওঁ, তেতিয়াহ'লে এপ্ৰক্সিমেশ্যনটো কি আছিলে, r is very very greater than টুৱাইছে. আৰু এই এপ্ৰক্সিমেশ্যনটো আছিলে স্মল ডাইপোল এপ্ৰক্সিমেশ্যন হ'ল. তো আমাৰ এনসাৰটো হ'ব বি, হয়নে. The observation point is situated at a very large distance from the center of an electric dipole. This is the approximation of small dipole. বাকি কিটা অপশ্যন নি দিয়া আছে দেই. তো এটা কথাটো শুনা, এটা মানে কেনেকুৱা কথা হয়, ধৰি লোৱা এনেকুৱা এটা মই লাইন টানিলো ইয়াতে, এই লাইনডাল যদি তুমি এটা মোবাইল বা লেপটপৰ একদম ওচৰত লৈ পেলাই চাই আছা, ইমানখিনি দেখা পাবা, হয়নে. কিন্তু তুমি ইমাজিন কৰা
মোবাইলটো ইয়াতে থৈ তুমি ধৰি লোৱা তোমাৰ ঘৰৰ পৰা বা য'ত আছা তাৰ পৰা ধৰি লোৱা তুমি 500 মিটাৰ মান পিছফালে গুচি গ'লা তো তাৰ পৰা যদি লাইনডাল চাবলৈ যোৱা অবভিয়াছলি সৰুকে দেখা পাবা হয়নে তাৰ মিনিং এটো নহয় যে লাইনডাল এক্সুৱেল লেন্থটো কমি গ'ল হল তো এটো হৈছে মানে এটা এপ্ৰক্সিমেশ্যন আৰু সেই এপ্ৰক্সিমেশ্যনটোৰ কাৰণে ইয়াক কি বুলি কোৱা হয় স্মল ডাইপল এপ্ৰক্সিমেশ্যন হৈছে আৰু এটো জাস্ট মই এক্সাম্পলহে দিছো কাৰণ তোমালোকে সবেই জানা যে এই যিবিলাক আমি ইলেক্ট্ৰিক ডাইপল কৈ আছো এইবিলাক আমি ক্লাসিক্যাল লগত দেখা নাপাওঁ হয়নে এইবিলাক চাবলগীয়া হলে আমি ক'ত যাবগে লাগিব মলিকুলাৰ লেভেলত মানে এইবিলাক ক'ত এক্সিষ্ট কৰে মলিকুলাৰ লেভেলত এক্সিষ্ট কৰে হৈছে সো এইখিনি থিওৰি ধুনীয়াকৈ হয়তো সকলোৱে পঢ়ি থৈছা তো যদি নাই পঢ়া অকণমান ধুনীয়াকৈ চাই ল'বা দেই তো নেক্সট কুৱেশ্যনত যাওঁ Gauss's theorem of electrostatic is used to determine এটো সবেই জানিবা কি ডিটাৰমাইন কৰিবলৈ আমি ইউজ কৰোঁ ইলেক্ট্ৰিক ফিল্ড এটো আই থিংক সবেই পাৰিছে দেই তো নেক্সট কুৱেশ্যন Electric flux is a scalar quantity, vector quantity, neither scalar nor vector, none of this. Okay, electric flux here phi equals to E vector dot কি আছিলে S vector তো দুটা ভেক্টৰৰ ডট প্ৰডাক্ট সদায় কি হয় এটা স্কেলাৰ হয় হয়নে তো গতিকে অপচন 1 টো আমাৰ শুদ্ধ হ'ব স্কেলাৰ কোৱান্টিটি এটো চাগে সবে পাৰিছা ভেৰি গুড তো নেক্সট কুৱেশ্যন electric dipole length is scalar vector phasor none of these তো আমি অলপ আগতে এনেকুৱা কোৱেশ্চন কিটা কৰি আহিছিলো হয়নে তো এনে যদি মই লেংথ বুলি কওঁ কি হ'ব স্কেলাৰ কোৱান্টিটি কিন্তু ইলেক্ট্ৰিক ডাইপল লেংথ এটো যদি নেগেটিভ চাৰ্জ হয় এটো যদি পজিটিভ চাৰ্জ হয় তেতিয়া হলে ডাইপল লেংথৰ আমি কি হিচাপে ইউজ কৰিম ভেক্টৰ হিচাপে ডাইৰেকশনটো কোৰ পৰা কলৈকে থাকে ফ্ৰম দা নেগেটিভ চাৰ্জ টু দা পজিটিভ চাৰ্জ গতিকে ইয়াৰ যোনটো এনসাৰ হ'ব এনসাৰটো কোনটো হ'ব ভেক্টৰ আই থিংক সবেই পাৰিছা ওকে So next question. Electric field due to a system of charges can be obtained by এটা system of charge আছে তাৰ পৰা যদি আমি ইলেক্ট্ৰিক ফিল্ড ল'বলগীয়া হয় তো আমি কি ইউজ কৰিম তো এটো আমি প্ৰথমতে অলপ আগতে পঢ়ি আহিছিলো যে চাৰ্জ বিলাক আছে ধৰিলা Q1 Q2 Q3 এনেকুৱা চাৰ্জ বিলাক আছে এটা পইণ্টত উলিয়াব লাগে এটা প্ৰিন্সিপল আমি ইউজ কৰো হয়নে প্ৰিন্সিপলটো কি কৰিব লাগে প্ৰথমতে এটা চাৰ্জৰ কাৰণে উলিয়াব লাগে নেক্সট আকৌ বেলেগ এটা চাৰ্জৰ কাৰণে উলিয়াব লাগে হিহঁতৰ ৰিজাল্টেন্টৰ লগত আকৌ নেক্সট যোনটো আছে সেইটোৰ কাৰণে উলিয়াব লাগে তো এই প্ৰিন্সিপলটো কি বুলি কয় আমি সবেই জানো অলৰেডি সুপাৰপজিশন প্ৰিন্সিপল ওকে সো আমাৰ কাৰেক্ট অপচনটো হ'ব অপচন সি সুপাৰপজিশন প্ৰিন্সিপল কুলম্বছ ল দিয়া আছে তো কুলম্বছ ল নহয় কিয় নহয় জানানে কুলম্বছ আমি ফোৰ্সটোহে উলিয়াও আৰু কাৰ মাজত ফোৰ্স উলিয়াও অকল দুটা চাৰ্জৰ মাজত তাতকে বেছি হলে আকৌ আমি কি কৰিব লাগিব তাত ফোৰ্সৰ যোনটো সুপাৰপজিশন প্ৰিন্সিপল সেইটো এপ্লাই কৰিব লাগিব হৈছে সো অপচন সি ইজ দা কাৰেক্ট অপচন তো মুভিং টু দা নেক্সট কোৱেশ্চন The dimensional formula for relative permittivity is okay তোমালোকে পজ কৰি চাই লৈছা নিশ্চয় তো চোৱা তোমালোকৰ লগত এনসাৰটো মিলিছে নে নাই দেই ৰিলেটিভ পাৰমিটিভিটি মানে আসলে এপসাইলন r ইজ ইকুয়াল টু কি আছিল এপসাইলন বাই এপসাইলন নট মানে পাৰমিটিভিটি অফ এ মিডিয়াম to the permittivity of free space is called relative permittivity ইয়াৰ আৰু এটা নাম আছিল সবে জানা নিশ্চয় কি আছিল নামটো ডাইইলেক্ট্ৰিক কনস্ট্যান্ট তো ইয়াক ডাইইলেক্ট্ৰিক কনস্ট্যান্ট বুলিও কয় এই তো চোৱা যদি অকল পাৰমিটিভিটি থাকিলে হয় আমি ডাইমেনশন পালো হয় হয়নে কিন্তু দুইটা ৰেশিও আহি গল নহয় পাৰমিটিভিটি অফ দা মিডিয়াম টু দা পাৰমিটিভিটি অফ ফ্ৰী স্পেস তো ইয়াৰ কোনো ডাইমেনশন নাথাকিব এটা পিওর নাম্বার হ'ব হল তো ডাইমেনশন নাই মানে কোনটো হ'ব এই অপচন ডি টু
হয়নে m power 0 l power 0 p power 0 বুজি পাইছা তো নেক্সট কোয়েশ্চন এই কোয়েশ্চনটো আই থিংক সবে জানাই 1 কুলম ইজ ইকুয়াল টু ESU মানে কি হয় ইলেক্ট্ৰোস্ট্যাটিক ইউনিট তো ইয়াৰ অপশনটো সবে জানা হয়নে কিমান হ'ব 3 into 10 power 9 ৰাইট তো মানে কি আছে সো এটো SI ইউনিট কুলমটো SI ইউনিট ESU টো কি হয় CGS ইউনিট অফ ইলেক্ট্ৰিক চাৰ্জ তো আমি পিছলে আৰু এটা ইউনিট পামগে কিন্তু EMU বুলি কয় এটো হ'ব ইলেক্ট্ৰোম্যাগনেটিক ইউনিট তো সেইটো তোমালোকে এতিয়া নপঢ়িবা এতিয়া পঢ়িলে মানে কনফিউজ হৈ যাবা দেই সো আমাৰ অপশনটো কোনটো হ'ব B 3 into 10 power 9 okay so moving to the next question an electric field is found to be independent of distance predict the configuration where the charges are distributed uniformly okay তো কি কৈছে কোৱেশ্চনটো ভালকে চোৱা পজ কৰি পেলাই অপচন কেইটা চোৱা কি হ'ব প্ৰেডিক্ট কৰা তো আমি এতিয়া কি চাব লাগিব চোৱা যে কি দিয়া আছে ইলেক্ট্ৰিক ফিল্ড ইজ ফাউন্ড টু বি ইন্ডিপেন্ডেন্ট অফ ডিসটেন্স মানে ইলেক্ট্ৰিক ফিল্ডখন ডিসটেন্সৰ ওপৰত ডিপেন্ড নকৰে তো তেনেকৈ কোনটো কনফিগাৰেশন হ'ব ওকে আমি চাই যাওঁ স্ফেৰিকেল সেল তো স্ফেৰিকেল সেলটো আমাৰ কেনেকুৱা আছিল সবে জানাই চাগে E equals to 1 by 4 pi epsilon naught q by r square ইয়াতে মনত পৰিছে যে তোমালোকৰ আমি তিনটা কেস পঢ়িছিলো r is greater than r হয়নে r is equal to r আৰু r is less than r হয়নে তো এই দুটা কেছত ৰিলেশনটো কেনেকুৱা আছিল স্কয়াৰ আছিল r স্কয়াৰ পাইছিল মানে e is proportional to 1 by r square যোনটো এইটো গতিকে এইটো হ'ব নোৱাৰে কাৰণ ডিসটেন্সৰ ওপৰত ডিপেন্ড নকৰে বুলি কোৱা আছে কোৱেশ্চনটো মতে দেই infinite plane sheet of charge okay infinite plane sheet of charge কি আছিল E equals to sigma by 2 epsilon naught so আসুন sigma মানে কি আছিল surface charge density হল আৰু epsilon naught মানে কি আছিল permittivity of free space তো ইয়াতো ডিসটেন্সৰ কোনো কথাই নাই গতিকে এইটোই হল আমাৰ কারেক্ট অপশন মানে কোনটো আমাৰ অপশনটো অপশন বি বুজি পাইছানে যে ইনফাইনাইট প্লেন sheet of charge ইলেক্ট্ৰিক ফিল্ডখন ডিসটেন্সৰ ওপৰত ডিপেন্ড নকৰে according to this formula তুমি ওচৰত থাকা কনফিগাৰেশনটো বা দূৰত থাকা ফিল্ডখন তুমি সদায় কনস্ট্যান্ট পাবা কাৰণ সারফেস চার্জ ডেনসিটি তাত কনস্ট্যান্ট থাকিব পারমিটিভিটি অফ ফ্রি স্পেস কনস্ট্যান্ট থাকিব বুজি পাইছা তো নেক্সট তো এই অপশন আমাক কি দিয়া আছে পয়েন্ট চার্জ তো পয়েন্ট চার্জটো এই তেনেকৈ হ'ব 1 by 4 pi epsilon naught q by r square মানে ইনভার্স স্কয়ার হৈ যাব ইনফাইনাইট লং স্ট্রেট ওয়ার তাৰ কাৰণে কি পাইছো ল্যামডা বাই 2 pi epsilon naught r তো ইয়াতো আছে r তো ইয়াতো আছে ডিসটেন্সৰ ওপৰত ডিপেন্ড কৰি আছে হয়নে গতিকে আমাৰ কারেক্ট অপশনটো হ'ব বি হল এতিয়া তোমালোকৰ মনত আহিব পাৰে যে এইবিলাক বস্তু আমি কেনেকৈ মনত ৰাখিম হয়নে তো মনত ৰাখিবলৈ কথাটো কি আছে চোৱা বেলেগ উপায় একো নাই প্ৰেক্টিস তুমি গসেস থিওৰেমটো পঢ়িলা পঢ়ি পেলাই এপ্লিকেশন কিটা পঢ়িলা পঢ়ি পেলাই যদি তুমি দুবাৰ তিনিবাৰ প্ৰেক্টিস দিয়া অটোমেটিক্যালি তোমাৰ এইবিলাক মাইন্ডত থাকি যাব হল খালি সেই কথাবিলাক মানে কি চাব লাগিব চোৱা এক্সপ্ৰেশনটো পোৱাৰ পিছত সেই এক্সপ্ৰেশনটো কি বুজাইছে ইয়াৰ পৰা কি কথা হ'ব পাৰে নিজে প্ৰেডিক্ট কৰিব পাৰিব লাগিব বুজি পাইছা নিশ্চয় তো তেতিয়া মানে যি কোনো কনসেপচুয়াল কোৱেশ্চনৰ আনসাৰ তোমালোকে কৰিব পাৰিবা আৰু মই বিশ্বাস তোমালোকে পাৰিবা খালি প্ৰেক্টিসটো ভালকে কৰিব লাগিব দেই সো এই কিটা কোৱেশ্চনে আছিল 20টা কোৱেশ্চন আছিল তো 20টা কোৱেশ্চনত যদি এটাত 4 মাৰ্ককে ধৰো ম্যাক্সিমাম তোমালোকৰ স্কোৰ হ'ব 80 হল তো কোনে কোনে কিমান স্কোৰ কৰিলা মোক কমেন্ট কৰি জনাবা আৰু কোৱেশ্চন মানে যিকিটা আমি MCQ আনিছো কি MCQ কিটা মানে এনেকা না হৈছে যে তোমালোকৰ গোটেই চেপ্টাৰটো ৰিভিজন হয় আৰু কনসেপ্ট বিলাক ক্লিয়াৰ হয় তো আই থিংক সবে বুজি পাইছা তো কোনে কিমান স্কোৰ কৰিলা মোক কমেন্ট কৰি জনাবা আৰু যদি কিবা সুধিবলগীয়া আছে তোমালোকে মোক
দি থোৱা কন্টেক্ট নম্বৰত কন্টেক্ট কৰিব পাৰা। Okay, so good night and sweet dreams.